লৈ আহিছো অসম পুলিশৰ প্ৰিপাৰেশ্যন কোৱেশ্চন ব্লক ভিডিওটো আৰম্ভ কৰো কোৱেশ্চন নম্বৰ 1 অসমৰ গৃহমন্ত্ৰী কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ সৰ্বানন্দ সোণোৱাল কোৱেশ্চন নম্বৰ 2 অসম আৰক্ষীৰ বৰ্তমান সঞ্চালক প্ৰধান কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভাস্কৰ জ্যোতি মহন্ত কোৱেশ্চন নম্বৰ 3 অসমৰ আটাইতকৈ নতুনকৈ গঠিত জিলাখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ মাজুলী কোৱেশ্চন নম্বৰ 4 অসম সাহিত্য সভাৰ বৰ্তমান সভাপতি কোন 2018 চনত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ পৰমানন্দ ৰাজবংশী কোৱেশ্চন নম্বৰ 5 অসমৰ কোনগৰাকী খেলুৱৈ 2018 চনৰ কমনৱেলথ গেমছত 400 মিটাৰ দৌৰৰ ফাইনেলত অংশ ল'বলৈ সক্ষম হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ হিমা দাস কোৱেশ্চন নম্বৰ 6 ভাৰতৰ বৰ্তমান কোনখন ৰাজ্যত উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নতিকৰণৰ কাম চলি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ অসম কোৱেশ্চন নম্বৰ 7 2018 চনৰ গড় পিয়ল মতে কাজিৰঙাত গড়ৰ সংখ্যা কিমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ 2413টা অসম চৰকাৰে গড় দিৱস হিচাপে কিমান তাৰিখে পালন কৰিবলৈ ধাৰ্য কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি 22 ছেপ্টেম্বৰ অপচন নম্বৰ 9 কোৱেশ্চন নম্বৰ 9 নমামী ব্ৰহ্মপুত্ৰ উৎসৱ প্ৰথমবাৰৰ বাবে কেতিয়া পালন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি এপ্ৰিল 2017 কোৱেশ্চন নম্বৰ 10 নমাম এইটো ছেম কোৱেশ্যন হয় এইটো কোৱেশ্যন এৰি দিলোঁ কোৱেশ্চন নম্বৰ 11 অসমৰ বৰ্তমান ৰাজ্যপাল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জগদীশ মুখী কোৱেশ্চন নম্বৰ 12 অসম বিধানসভাৰ অধ্যক্ষ বৰ্তমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিতেন্দ্ৰ নাথ গোস্বামী কোৱেশ্চন নম্বৰ 13 অসম বিধানসভাৰ বৰ্তমান উপ অধ্যক্ষ কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ দিলীপ কুমাৰ পাল কোৱেশ্চন নম্বৰ 14 গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ অজয় লাম্বা অসমৰ খেল আৰু যুৱ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি নৱ দলে অসমৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ মন্ত্ৰী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কেশৱ মহন্ত কোৱেশ্চন নম্বৰ 17 অসম চৰকাৰে আৰম্ভ কৰা বিনামূলীয়া দৰিদ্ৰ লোকৰ স্বাস্থ্য বীমা আঁচনিখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অটল অমৃত অভিযান কোৱেশ্চন নম্বৰ 18 2018 চনৰ ৰাষ্ট্ৰীয় ফিল্ম পুৰস্কাৰত শ্ৰেষ্ঠ কথাছবিৰ পুৰস্কাৰ লাভ কৰা ছবিখন কি ভাষাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ অসমীয়া ভাষাৰ কোৱেশ্চন